হেল্ল' প্ৰিয় বন্ধুসকল, আজি মই আপোনালোকক মই মোৰ নিজৰ হিচাপত কৰা এটা পদ্ধতি দেখুৱাব গৈ আছোঁ। সেই কিনো সেই পদ্ধতিটো আপোনালোকে চাই থাকিলে গম পাব। তো বলকচোন, ভিডিঅ'টো আমি এতিয়া আৰম্ভ কৰোঁ। তো যোৱা কেইদিনমানৰ আগতে মই এইবোৰ দাংগুটি ইয়াত দিছিলোঁ। এইবোৰ দাংগুটি চাওকচোন, এইবোৰ দাংগুটি মই দিছিলোঁ আৰু এইবিলাক ধুনীয়াকৈ এতিয়া ওলাইছে, দুখিলা দুখিলা পাত হৈছে। তো আৰু ইপিনে ফেচবেন অকণমান দিছিলোঁ, সেইখিনিও ওলাইছে, দুপাট দুপাট হৈছে। তো কিন্তু ইয়াত এটা আপোনালোকে কথা অনুভৱ কৰিছেনে বা দেখিছেনে, ইয়াত কি হৈছে, এই মাটিখিনি আপোনালোকে চাওকচোন পুৰা শুকান। ইয়াত কোনো জীৱ বোলা বস্তুটো নাই। অকণমান তলত আছে যিহেতু আজি কেইদিনমান আগত পানী দিছিলোঁ, অলপ ঠাণ্ডা ঠাণ্ডা হৈ আছে, কিন্তু ওপৰৰখিনি প্ৰায় শুকাই গৈছে, একদম মাটিটো শুকান হৈ গৈছে। এইটো চাওক, পুৰা শুকান হৈছে, জীৱ নাই। এইটো সেইকাৰণে কি হ'ল, এই মোৰ দাংগুটি পুলিখিনি মানে বাঢ়ি হৈ আহিব পৰা নাই। তো এই দাংগুটি পুলিখিনি এতিয়া মই কি কৰিম, মইতো মোৰ আইডিয়াত কৰিছোঁ, মই যিহেতু পানী দি থাকিলোঁ ইয়াত বেছিদিন নাথাকে, দুই তিনিদিনৰ ভিতৰত সম্পূৰ্ণ শুকায় আৰু মাটি বগা হৈ যায়। তো সেইকাৰণে মই ইয়াত এতিয়া কি কৰিম, এনেকৈ কিছুমান মই এতিয়া নৰা উঘালিছোঁ, মানে এই ওচৰতে থকা নৰা উঘালিছোঁ, এই নৰাবিলাক উঘালিছোঁ। এই নৰাবিলাক এতিয়া আনি মই এনেকৈ ধুনীয়াকৈ ইয়াৰ ওপৰত পাৰি দিছোঁ, এনেকৈ ধুনীয়াকৈ পাৰি দিছোঁ। ৰ'ব ৰ'ব, আপোনালোকে নাভাবিব, এনেকৈ নৰাবিলাক যদি পাৰি দিয়ে গছবিলাক কেনেকৈ ওলাব, ফুটিয়ে নুঠিব দেখোন বুলি, তেনেকৈ নহয়। একচুৱেলি মই এইটো নৰাটো দিয়াৰ পিছত কি কৰিছোঁ, গছপুলিটো ধুনীয়াকৈ ওলাই দিছোঁ, এনেকৈ ধুনীয়াকৈ গছপুলিটো ওলাই দিছোঁ দেই। তাৰপিছত এইটো চাওক, এইটো দাংগুটি পুলিটো ওলাই দিছোঁ। ইমান কষ্ট কৰি ৰুইছোঁ, হাল চাল মাৰি ৰুল চুল টানি অকলে, এতিয়াতো ফল মোটামুটি ধৰক ফল পাবাৰ ওচৰত, এইটো মৰি যাবলৈ দিম নেকি, নিদিম নহয়। ধুনীয়াকৈ এনেকৈ দিছোঁ, এইটো চাওক, এই পুলিটো ধুনীয়াকৈ এইফালে ওলাইছে। এতিয়া পানী ইয়াৰ ওপৰত দিলে মানে ভাঙি যাব। তো এনেকৈ দিছোঁ বস্তুটো। তো এতিয়া যদি মই ইয়াৰ ওপৰত পানী দিওঁ, তো ধুনীয়াকৈ থাকি যাব নৰাখিনি, যি তিতি উঠিব, তিতি উঠিলেও কি হ'ব, নৰাখিনি যদিও ৰ'দত শুকাই যায়, ই ৰ'দৰ গৰম যিটো তাপটো তলত পুৰিব নিদিব, তলত পুৰিব নিদিলে মাটিটো শুকাই নাযাব, জীপ জীপ হৈ থাকিব। আৰু জীপ জীপ হৈ থাকিলে গছপুলিডাল, ডাংগুটি পুলিডাল উঠি অহাত সহায় হ'ব, বাঢ়ি আহিব তেতিয়া ধুনীয়াকৈ। আৰু কিমান সোনকালে বাঢ়ি আহিলে মই সেইটোকো দেখুৱাম আপোনালোকক। তো এতিয়া আমি অকণমান পানী দি চাওঁচোন, ইপিনে অকণমান আগতে দিলোঁ, ভাবিলোঁ ভিডিঅ'টো এটা বনাই দিওঁচোন, এনেকৈ কোনোবাই যদি আইডিয়া পোৱা নাই, আইডিয়া পাই যাব। এনেকৈ পানী বাল্টিঙত আনিছোঁ, এইটো মই নিজৰ মটৰৰ লগত দিব পাৰিলোঁ, কিন্তু নিজৰ পুখুৰী পানী নাই, ইপিনে ৰাইজৰ পুখুৰী পাৰৰ পৰা নি আছোঁ। এনেকৈ ধুনীয়াকৈ এইটো এনেকৈ দিলে মানে গজালত প্ৰেচাৰো নাপায় পানীত, ধুনীয়াকৈ মাটিটো খান্দিও নিদিয়ে তললৈকে, শিপাবিলাক অনিষ্ট নহয়। এনেকৈ ধুনীয়াকৈ দিছোঁ এতিয়া, এইটো চাই লওক, এতিয়া এইটো যে পানীটো দিলোঁ, এইটো মানে নৰাটো তিতি গ'ল, তিতি যোৱাৰ পিছত এইটো লাহেকৈ শুকাব, এইটো এদিন দুদিনত পটককৈতো নুশুকাবই, কিন্তু এই মাটিটো যিটো তিতি গ'ল ইয়াৰ ভিতৰত, এইটো কেমেৰাত দেখিবলৈ অলপ টান হ'ব, এই মাটিটো তিতি গ'ল নহয়, এতিয়া ই তাপ নাপালে মানে শুকাই নুঠিব, মানে জীপটো ধুনীয়াকৈ থাকিব আৰু গছপুলিডাল বাঢ়ি অহাত সহায় হ'ব। তো এইখিনিয়ে আছিলে আজিৰ ভিডিঅ'টো, আশা কৰোঁ ভিডিঅ'টো ভালে পাবগৈ জানিবা। সৰু সৰা খেতিয়ক, উপায় নাই, কৰিছোঁ, নতুনকৈ কৰিছোঁ, যেতিয়া আপোনালোকে ছাপোৰ্ট কৰিব যাতে আগবাৰ অনাগত দিনত আগবাঢ়ি আহিব পাৰোঁ আৰু ভাল ভাল ভিডিঅ' আপোনালোকক আগত দিব পাৰোঁ। ধন্যবাদ বন্ধুসকল, জয় কৃষক বন্ধু।